নমস্কাৰ, প্ৰাইম নটিষ্টৰ বিশেষ অনুষ্ঠান সাংবাদিকৰ প্ৰতিবেদনলৈ মই শ্ৰী মৃগাংক মহন্তত্বে আপোনাক স্বাগতম জনাইছোঁ। আজিৰ দিনটোত মই উপস্থিত আছোঁ লখিমপুৰ জিলাৰ নাৰায়ণপুৰত, আৰু নাৰায়ণপুৰৰ পৰা মই আজি বৰ্তমান সাংবাদিকৰ প্ৰতিবেদনৰ জৰিয়তে আপোনালোকক দেখুৱাম এগৰাকী ব্যক্তি। বৰ্তমান সময়ত আজিৰ সময়কালত তেওঁক যদি আমি ক'বলৈ যাওঁ এজন মহান ব্যক্তি, কাৰণ ধনৰ দুখীয়া হ'ব পাৰে, কিন্তু এইজন মহান ব্যক্তিয়ে বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে যে প্ৰকৃতিৰ লগত জড়িত হৈ আজি প্ৰায় 25 বছৰ ধৰি কেৱল গছপুলি ৰোপণ আৰু নিজৰ পোচাকো কেৱল সেউজীয়া পোচাকেই পৰিধান কৰি থকা দেখিবলৈ পোৱা গৈছে। বিভিন্ন প্ৰান্তৰ পৰা তেওঁ বঁটা সংগ্ৰহ কৰিছে বা তেওঁক বঁটা প্ৰদান কৰিছে, আনহাতে ৰাষ্ট্ৰীয় পৰ্যায়তো তেওঁ বঁটা সংগ্ৰহ কৰিবলৈ সক্ষম হৈছে। সামগ্ৰিকভাৱে আমাৰ পৰিৱেশটো আজিৰ দিনটোত আমাৰ কেমেৰাপাৰ্চন মনজিৎ দিশকে দেখুৱাবলৈ সক্ষম হৈছে, মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এইটো দেখিছে যে তেওঁ এটা NGO খুলিছে যে সালুক্য সেৱা, কাৰণত আমাৰ কেমেৰাপাৰ্চন মনজিৎ দিশকে সামগ্ৰিকভাৱে পৰিৱেশটো দেখুৱাব। তেওঁ এটা NGO খুলিছিলে সালুক্য সেৱা কাৰণ, আৰু বৰ্তমান সময়ত প্ৰায় 1 বছৰ হৈ গৈছে সালুক্য সেৱা কাৰণৰ, আৰু এই সালুক্য সেৱা কাৰণৰ জৰিয়তেই তেওঁলোকে অসমৰ ভিন্ন প্ৰান্তত বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে গছ গছনি ৰোপণ কৰাৰ লগতে পৰিৱেশ প্ৰকৃতি যে বিনষ্ট কৰিব নালাগে এই সম্পৰ্কে এটা জ্ঞান ৰাইজক দি আহিছে। মই বৰ্তমান এইগৰাকী বৃক্ষবন্ধু হিচাপে খ্যাত লীলা হাজৰিকাৰ পৰা তেওঁ মনৰ কথাখিনি জানিবলৈ চেষ্টা কৰিম। নমস্কাৰ, প্ৰাইম নৰ্থ ইষ্টলৈ মোৰ স্বাগতম। কথা হ'ল কি, মই আজি আপোনাৰ 33 বছৰীয়া যেন বানাক্ৰান্ত, এই যে বানাক্ৰান্ত আপোনালোকে দেখিছে এইটো কাষতে আমাৰ দুৰপাং মাথাউৰি, মোক একেৰাহে আপোনাৰ এইখন ঘৰত একেৰাহে পিৰিলে আপোনাৰ মাথাৰি ভাঙি ভাঙি বহুত দিন আমি জ্বালা যন্ত্ৰণা ভোগ কৰিলোঁ। কিন্তু মোৰ মনত এটাই কথা খেলালে যে আমি ইয়াৰ পৰা পৰিত্ৰাণ কেনেকৈ পাম, যদি বানপানী চুনামি গৰাখহনীয়া এইবিলাকৰ পৰা যদি ৰোধ কৰিবলৈ হ'লে কেৱল গছ নহ'লে কোনো জীৱ জীয়াই থাকিব নোৱাৰে, আৰু গছেহে বানপানী ৰোধ কৰিব পাৰিব। এতিয়া পাহাৰবিলাকত বানপানী, পাহাৰবিলাক খহাই খহাই মানে গোটেই বালি আহি আহি আমাৰ দুৰপাং নদীয়ে গোটেইখন পুতি পেলালে, পুতি পেলোৱাৰ কাৰণত আমাৰ গোটেই এইবিলাক এইবিলাক এতিয়াতো আমি নতুনকৈ বনাইছোঁ, আপুনি যি দেখিছে এইবিলাক আমি নতুনকৈ বনাইছোঁ। এটা কথা হ'ল কি, মোৰ মনৰ যিটো ভাৱ, মই নিজে নিজে মোৰ মনত এটা উদয় হ'ল যে গছ গছনি যদি নাথাকে, গছ গছনি নাথাকিলে কোনো জীৱ নাথাকিব, আৰু গছ গছনিয়ে বানপানী চুনামি গৰাখহনীয়া ভূমিকম্প ইয়াৰ পৰা ৰোধ কৰিব পাৰিব। এই কথাটো মই নিজকে মনত ভাবি পেলাই মই নিজেই চেষ্টা কৰিলোঁ, আৰু ইয়াৰ ওপৰত মই আজি আপোনাৰ 25 বছৰে মই সমাজক বুজাব বিচাৰিছোঁ যে সকলোৱে আমি বৃক্ষৰোপণ কৰোঁ। বৃক্ষৰোপণ কৰিলে আমি সমস্তৰ পৰা আমি বেমাৰ আজাৰ, বানপানী, চুনামি, গৰাখহনীয়া প্ৰাকৃতিক দুৰ্যোগৰ পৰা আমি হাত সাৰিম, আৰু বিশেষত এইটো যিটো গোলকীয় উষ্ণতা বৃদ্ধি হৈছে আৰু বিশেষত কাৰ্বন ডাইঅক্সাইড এতিয়া বিশেষ সৃষ্টি হৈছে, ইয়াক ৰোধ কৰিবলৈ হ'লে কেৱল গছেহে ৰোধ কৰিব পাৰিব। এই কথাটো মনতে ভাবি মই নিজেও এখন নাৰ্চাৰী ব্যৱসায় আৰম্ভ কৰিলোঁ, লগতে কৰি পেলাই মই স্কুলে নামঘৰ, মঠ, মন্দিৰ সকলোতে মই মানে বৃক্ষৰোপণৰ ওপৰত ৰাইজক সজাগতা সৃষ্টি কৰি আহিছোঁ, আৰু ইয়াৰ ওপৰতে মই নিজেও কিছু লাভান্বিত হৈছোঁ, আৰু ৰাইজকো মই লাভান্বিত কৰাৰ কাৰণে মই ৰাইজো মানে প্ৰকৃতি লাভান্বিত হ'ব, ইয়াৰ কাৰণে মই ৰাইজকো অকণমান সহায় কৰি আহিছোঁ। এইকণ মুহূৰ্তত যদি এটা কথা কওঁ যে অৰ্থৰ কথা আহি পৰে, অৰ্থ কথাটো আহি যে আপুনি যিটো কথা কৈছে যে মই স্কুলে গৈছোঁ বা মই গছপুলি ৰোপণ কৰিছোঁ, আৰু বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত বৰ্তমান সময়ত আজিকালি এটা দেখা যায় যে সূচীপথত থাকে বৃক্ষৰোপণ, বৃক্ষবন্ধু লীলা হাজৰিকা। এই বৃক্ষবন্ধু যিটো শব্দ, এই বৃক্ষবন্ধুটো আপোনাক কোনে প্ৰদান কৰিলে? এইটো বৰ ভাল প্ৰশ্ন। মই আমাৰ উত্তৰ পিছলা শ্ৰীমন্ত জন্মোৎসৱ সমিতি বুলি এখন আমাৰ শংকৰোৎসৱ সমিতি আছে, এই সমিতিখনে মই আজি অকলে বহুত দিন এনেকৈ চেষ্টা কৰি আছোঁ, মোৰ লগত আৰু এজন আছিলে, আজি সেইজন নাই, ধনীয়াম দাস বুলি কয়, তেখেতে আপোনাৰ মোৰ লগত একেৰাহে আজি 25 বছৰে লাগি আছে। তেওঁ মই দুয়োটাই চাইকেলত লৈ পেলাই গছ যেনি তেনি গছপুলি ব্যৱসায়ো কৰোঁ, কাৰোবাৰ ঘৰত আমি এনেও ৰুওঁ, নামঘৰ মঠ মন্দিৰত এনেই ৰুওঁ, আৰু ৰুই থাকোঁতে ৰাইজে দেখিলে যে মানে ধৰি লওক এওঁক কিবা এটা মানে উদগনি জনালে এওঁক কিবা এটা লাভান্বিত হ'ব বুলি ভাবি মোৰ উত্তৰ পিছলৈ শ্ৰীমন্ত জন্মোৎসৱ সমিতিয়ে এই বঁটাটো প্ৰদান কৰিছিলে, বৃক্ষবন্ধু উপাধি দিছিলে। আপোনাৰ তাৰপৰা মই যথেষ্ট লাভান্বিত হৈছোঁ, আৰু তেওঁলোকলৈও মোৰ স্বাগতম, এইকাৰণে তেওঁলোকে যে এইটো এটা ভাল হেৰি মোক উপাধি প্ৰদান কৰি মোক মানে এটা ভাল হেৰি দিলে মোক। আৰু মই এইকণ মুহূৰ্তত ক'ব লাগিব প্ৰাইম নটিষ্টৰ দৰ্শকসকলে বৰ্তমান দেখি আছে এইজন বৃক্ষবন্ধু লীলা হাজৰিকা, আজি প্ৰায় 25 বছৰ আগৰ পৰাই তেওঁ এনেদৰেই এইটো পোচাকতেই, এইযোৰ পোচাকতেই তেওঁ এনেদৰেই
বৃক্ষরোপণ করে আছে বা প্রতিটি মুহূর্ত প্রতিটি সময়তে সেউজিয়ায় পরিধান করে থাকে। লীলা হাজরিকার মানে মনের কথাখিনি আরও জানি চেষ্টা করি। লীলা মানে পুনের কোথাও যে বহুতখিনি এন জি ওয়ে হোক, সংগঠনেই হোক বা বিশেষ কোনো ব্যক্তিয়ে হোক আপনার বটা প্রদান করে আছে, কিন্তু আজি তারিখতো এই কথা কব লাগবে যে অর্থ অভাবতো আপনি কিছু কাম করবা নাই বলে বহুতে অভিযোগও করে যে বৃক্ষবন্ধু লীলা হাজরিকা করবলে বহুত কাম থাকে বা করবলে বহুত মন থাকে, কিন্তু অর্থর অভাব, অর্থর অভাব এই ক্ষেত্রে আপনি কিনা কব নাকি মুখরিকে আপনি কব পারে আপনার মন? মানে সরকারি সাহায্য পো নাই আজিলেকে, আপনাদের দেখি যে মোট ঘর দুয়ার অবস্থা ইয়া মানে বানপানিয়ে আজি বহুত দিন পিলে, আজি ধর তিন বছর দিন এই মাথায় হওয়ার পর তিন বছর দিন হে আমি রেহাই পাইছো, খেতে পথার নাই, মানে বারো মাহে চাউল কিনে ভাত খাও। আর মানে এনেকে দেখি আপনাদের কবি খেতেও মো দেখি কবি খেতে মানে এনেকা বাম খেতে করো, বাম খেতে করে চলি আসো আর গছপুলি ব্যবসায়ও করো, গছপুলি ব্যবসায়টার চলি আসো, যে পোহপাল দি ঘরখন পোহপাল দি আসো। আর দ্বিতীয়তে মনটো বহুত আছে মোট, মই এতিয়া আপনার স্কুলে স্কুলে যিখিনি পরিবেশ সজাগতা করে আছো, মই অকল নিজের পকেটের পয়সায় মানে করে আছো, কোনেও তাত কোনো সাহায্য মানে কোরপাও পো নাই, কেবল মাথো মই এটাই কথা ভাবিছো যে উঠি অহা প্রজন্মই যাতে এটাই কথা মোক মনত রাখে, এটা সময় আহিব যেটো সময় নেকি আমি মানুহবিলাকে অক্সিজেনের অভাবত আমি সকলোৱে এদিন হাহাকার কৰিব লাগিব, সেই সময়টিও যাতে সকলোৱে মোৰ কাৰণে মোক মনত পেলায়, সেই কথাটো উদ্দেশ্য সারগত করে মই স্কুলের স্টুডেন্টখিনিক যিখিনি উঠি অহা প্রজন্মক মই বুঝাব বিচাৰিছো যে গছ নাথাকিলে কোনো জীৱন নাথাকিব। আর মানে একটা কবিতা আকারে মই এটা ভাষণ দিও, ভাষণ তো অকমান কম নেকি বারো? আচ্ছা মই এনেকে ভাষণ তো এনেকে দিও, আপনাদের অকমান মই কবিতা আকারে দিও। অনন্তই বহুমতি সঘনায় হওয়া প্রাকৃতিক দুর্যোগ, ঋতুর অস্বাভাবিক আচহুয়া পরিবেশ, নঘটিবলগীয়া প্রাকৃতিক পরিঘটনা আমি সকলে দেখিছো, কিন্তু ইবিলাক কারণ আমি বিচার করে চা নাই, বিজ্ঞান প্রযুক্তির দ্রুত উন্নয়নে পৃথিবীর রূপটুক সলাই পেলাইছে, ভোগবাদের সকল মাত্র বস্তুগত দিকত আগবাহিলেও গুণগত দিকত ই একেবারেই শেষ, পৃথিবীর ভূগোল স্থাপন হওয়া অলেখ কারখানারপা নিগড়িত হওয়া ধোঁয়ায় কার্বন ডাই অক্সাইড সৃষ্টি করে বায়ুমণ্ডল প্রদূষিত করে তোলার ফলস্বরূপে সৃষ্টি হয়েছে অজন বিন্দা, যার ফাঁকেদি সুরকিয়ায় সূর্যর ভয়াবহ বেঙুনিয়া রশ্মি, বহাই তুলিছে গ্লোবেল ওয়ার্মিং, অচিনী বেমারে আক্রান্ত করেছে জীবকুল, মেরু অঞ্চলত বরফ গলি পৃথিবীর উত্তাপ বাড়িছে, সমগ্র জীবকুলের শত্রুরূপে চিহ্নিত হওয়া এই কার্বন ডাই অক্সাইড গ্যাস নিয়ন্ত্রণ করব নয়ালে পৃথিবীরপরা জীবকুল নিঃশেষ হয়ে যাব, সে আহক আহক হে মোর দেশের মানু, যদিহে জীবকুল বাঁচি থাকিব লাগে তেনেহলে প্রতিদিনে এজোপা গছ রুই জল জমিন জঙ্গল বসবার এক রূপান্তর বিপ্লব করো, বেদ উপনিষদ রামায়ণ মহাভারত সকলতে আছে বৃক্ষর বন্দনা, এইবর কথা জানিও আজির মানুষে সভ্যতার উচ্চ শিখরত আরোহণ করে গছ বন কাটি তহিলং করার ফলত পাহাড় ভূয়া মেকাকার হল, স্বাভাবিক অবস্থারপা এই সমতায় পৃথিবীক অস্থির করে পেলাইছে, সে সমতা বজায় রাখি অজন বিন্ধা গ্লোবেল ওয়ার্মিং রোধ করবলে বৃক্ষ রোপণ করে আমি পৃথিবীক বসাও। হে মোর ছাত্র বন্ধু সকল, মই প্রকৃতির সন্তান গছে কইছো, মোক তোমালোকে রোপণ করা, মই তোমালোকক কেবা নিদিম, যেনিয়ে ইচ্ছাবা তেনিয়েই মোর মরম পাবা, তোমালোক থাকা ঘরখনত মোকেই পাবা, আশ্রয় দিম, ছাঁ দিম, ফল দিম, ফুল দিম আর সকলো দিম, এবারে ভাবাসুন মই নাথাকিলে সমগ্র জীবকুলের কি অবস্থা হব, সে ছাত্রর অবস্থাতে যদি তোমালোকে এশজোপা গছ রোপণ করিব পারা তেনে ভবিষ্যতে সুখে খাব পারিবা, পরিবেশ ধুনিয়া হব, সেউজী ধরণীক লৈ কবিয়ে কবিতা রচিব, গীতিকারে গীত গাব, ভাল লাগে রঘুনাথ তুমি মোক পুতারার বিয়ালে মাতিলা, পিছে রভাখন দিবলে আমলখিজোপা কিয়নো কাটিলা, মনত নপরে নে বারু আকো রূপ কর জ্যোতির ভাষারে, সেউজী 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 ও সেউজী ধরণী ধুনিয়া, ধরণী ধুনিয়া নহলে মন সেউজিয়া নয়, মন সেউজিয়া নহলে পৃথিবীর জীবকুল কেনেকৈ জিয়াই থাকিব, হে রাইজ অপরূপ প্রকৃতির সৌন্দর্যর ভোগবাদর লিপসার হাতুরার পরশরপরা শঙ্কর মাধব দেশ অসমেও রেহাই পোৱা নাই, সরকারি বেসরকারি উভয় পক্ষে চলাইছে সমানে প্রকৃতির ধ্বংসলীলা, জন বিস্ফোরণ নগরীকরণের হেঁচাত পেপুয়া লাগিছে প্রকৃতির পরিবেশ, লুভিয়া মানুষে পাতিছে বন আর বন্যপ্রাণী নিধন যজ্ঞ, বন থাকিলেহে বন্যপ্রাণী থাকিব, এনেবর কথা জানিও আজির মানুষে প্রকৃতির উপর করেছে মুখ্যতম আঘাত, দিনক দিনে হেরাইছে প্রকৃতির ভারসাম্য,
এনে এক বিভীষিকাময় পৰিস্থিতিৰ পৰা হাত সাৰিবলৈ ৰজাঘৰ প্ৰজাঘৰ সকলোৱে লাগিব উমৈহতীয়া প্ৰচেষ্টা, ব্যাপক হাৰত কৰিব লাগিব বৃক্ষৰোপণ। হে ৰাইজ, আধুনিকতা নামত হোৱা উদ্যোগীকৰণ আৰু নগৰীকৰণ আৰু জনবিস্ফোৰণৰ ফলত হোৱা ব্যাপক নিবননীকৰণ, অধিক উৎপাদনৰ আশাৰে ব্যৱহাৰ কৰা ৰাসায়নিক সাৰ, কীটনাশক ঔষধ আদিৰ প্ৰয়োগত প্ৰদূষিত হোৱা পৰিৱেশৰ বাবেই বহুবোৰ জীৱৰ বিলুপ্তি ঘটিছে যদিও তথাকথিত এছাম বুকমাৰ লিপচাত এই বিনন্দীয়া সৃষ্টিক এক কচাইখানালৈ ৰূপান্তৰ কৰিছে। প্ৰকৃতিৰ ধ্বংসৰ ফলস্বৰূপে যদি আমি অসমমূলকতো যদি লক্ষ্য কৰোঁ, তেতিয়া দেখিম বহাগৰ বতৰা দিয়া সেউতি মালতী তমাল তুলসী খৰিকা যায় চম্পা আজি বিলুপ্তিৰ পথত, বুলবুলি সখিয়তী দহিকতাৰ চৰাই মাত আমি আজি শুনিবলৈ পোৱা নাই, তেনেদৰে হেৰাইছে নাৰ বাট মূৰঠি মালিহঁতৰো আজি বিলুপ্তিৰ পথত, একেদৰে হেৰাইছে প্ৰকৃতিৰ বুকুত থকা নানানবিধ বৃক্ষৰ প্ৰজাতি, যধে মধে গছ কাটি মিয়মান কৰাৰ ফলত অনিয়মীয়া বৰষুণ গোলকীয় উত্তাপ আদিৰ ফলত নীৰৱে উচু পিছে প্ৰকৃতিয়ে নিশেষ হোৱাৰ পথত জীৱকুল। হেৰাইছ আমাৰ উদ্দেশ্য জনসংখ্যা অনুপাতে সহস্ৰ কোটি গছ পৃথিৱীত উজ্বলি উঠক, সুজলা সুফলা চামলিমা ধৰণীৰ কোলাত নিৰাপদে জিৰণি লওক জীৱকুলে, বিৰাজ কৰক গভীৰ প্ৰশান্তি, নতুন পুৰুষৰ বাবে হওক এক নিৰ্ভৰযোগ্য আৱাসস্থল, বৃক্ষই ৰোধ কৰিব ভূমিস্খলন বানপানী চুনামি আৰু গছেই এদিন মাতি আনিব আমাৰ প্ৰিয় মৌচুমী জাকক, যাৰ কৰোণাত গৰ্ভৱতী হ'ব শাওনৰ পথাৰ। এজোপা কাটিলে ছজোপা ৰোবা, নাতি পুতি ভাল কৰিবা, ফুকাঠি অকাঠি নকৰা বিচাৰ, সকলো গছৰে আছে উপকাৰ। গছেই যোগাই খৰিখেৰে গছেই দিয়ে কাঠ, গছেই দিয়ে ভাত কাপোৰ জীয়াই থকাৰ বাট, গছ থাকিলেহে বোলে জীৱ থাকিব, ভাগৱতৰ শেষ ধৰ্ম এক বৃক্ষ বোলে দশ পুত্ৰ সম, আৰু এজোপা বৃক্ষ ৰোপণ কৰিলে বোলে তাত চাৰিভগ্য সিদ্ধি হয় ধন অৰ্থ কাম আৰু মুখ্য, মুখ্য প্ৰাপ্তিটি হ'ল জীৱনত যদি আমি ধন টকা পইচা আশ্চৰ্য বিভূতি যিমান নঘটো আমাৰ লগত বোলে একো নাযায়, যাব মাথো আমি যিজোপা বৃক্ষ ৰোপণ কৰিম সেই বৃক্ষ খৰি চলাহে বোলে আমাৰ লগত যাব। সেয়েহেতু আমি সকলোলৈকে আহ্বান, সকলোৱে আমি প্ৰকৃতিক বচাব লাগে, বা প্ৰকৃতিক বচালে সমস্ত জীৱ জগত বাচিব, এয়াই হ'ল আমাৰ ক'ব লগা দুই এষাৰ। এটা খুব সুন্দৰ কবিতা, আৰু এই কবিতাটোৰ জৰিয়তে এটাই নীতি শিক্ষা সকলোৱে পাব যে গছপুলি ৰোপণ কৰিব লাগে, গছৰ কাৰণে যে সমগ্ৰ প্ৰকৃতিখন প্ৰকৃতি জগতখন যে চলি আছে এই কথাটো কিন্তু এই কবিতাটোৰ জৰিয়তে খুব সুন্দৰভাৱে প্ৰচাৰ হৈছে। বৰ্তমান সময়ত মই বৃক্ষবন্ধু লীলা হাজৰিকাৰ পৰা বহুত কথা জানিবলৈ চেষ্টা কৰিম, আৰু তেওঁৰ মনৰ কথাখিনি যিহেতু আমি জানি আছোঁ, তেওঁ মনৰ কথাখিনি কেৱল মহিলাৰ দ্বাৰা গঠিত হোৱা চেনেল প্ৰাইম নৰ্থ ইষ্টৰ জৰিয়তে তেওঁ আমাক জনাই আছে। সাংবাদিকৰ প্ৰতিবেদনৰ বিশেষ আজিৰ দিনটোৰ এই বিশেষ প্ৰতিবেদন আপোনালোকলৈ আমি আগবঢ়াম। এইকণ মুহূৰ্তত লীলাদাৰ, মই আপোনাক এটা কথা সুধিব বিচাৰোঁ, যে আপোনালোকে যি এটাটো এন জি অ' খুলিছিলে যে শালুক্য সেৱা কানুন, এই এন জি অ'টোৰ জৰিয়তে আপোনালোকে আচলতে এই এন জি অ'টোক আমি যদি কওঁ এইটো সেউজীয়া এন জি অ' বুলি ক'ব লাগিব, সেউজীয়া প্ৰকৃতিৰ লগত জড়িত থকা এন জি অ' হয়, এই এন জি অ'টো সম্পৰ্কে কি ক'ব? এই এন জি অ'টো সম্পৰ্কে আমি শালুক্য সেৱা কানুন অসম বুলি এটা নাম দিলোঁ। এই নামটো চাই দিছিলে মোক ভলেণ্টিয়াৰ একাডেমিৰ এম ডি ছাৰ টুটুমণি ফুকন ছাৰে চাই দিছিলে। এই নামটো তেওঁ তিনিদিন লাগি পেলাই মোক চাই দিছিলে। এই নামৰ তাৎপৰ্যটো হ'ল এনেকুৱা, শালু সংশ্লেষণৰ দ্বাৰা গছে কাৰ্বন ডাই অক্সাইড শোষণ কৰি মানুহলৈ অক্সিজেন যোগান ধৰে, আৰু দ্বিতীয়তে ধৰ্মীয় দিশৰ পৰা তোমাৰ শালুক্য সাযুজ্য সামুক্য শালুক্য এনেকৈ কৰি পাঁচবিধ মুক্তি আছে। পাঁচবিধ মুক্তিৰ ভিতৰত শ্ৰেষ্ঠ মুক্তিটো হ'ল শালুক্য মুক্তি, আৰু এই যিটো আমি কাম কৰি আছোঁ এইটো কাম বোলে এইটো কাম দেৱতাৰো দুৰ্লভ কাম বুলি কৈছে। এই কামটো হ'ল গছক ভাল পোৱা মানেই হ'ল ভগৱানক ভাল পোৱা, আৰু ভগৱানৰ শ্ৰেষ্ঠ কামটো হ'ল গছ, গজনমুখীটোক ভগৱানৰ শ্ৰেষ্ঠ কৰ্ম বুলি কৈছে, আৰু সেইকাৰণে আমি এই কামটো হাতত ল'লোঁ শালুক্য সেৱা কানুন। আৰু শালুক্য সেৱা কানুনৰ আমাৰ অসমত এতিয়া বৰ্তমান আমাৰ কাৰ্যকৰী সদস্য 11 আছে, আৰু এই 11 আমি স্কুল মঠ মন্দিৰ সমস্ততে আমি বৃক্ষৰোপণ কৰি আহিছোঁ, আৰু আমি বিনামূলীয়াকৈ কৰি আহিছোঁ, আৰু আমি এতিয়া বৰ্তমান ফল মূলৰ বাগিচা পাতিবলৈ লৈছোঁ স্কুলে স্কুলে। কাৰণ কেলৈ, ফল মূলটো এতিয়া পৃথিৱীৰ পৰা কিছুমান ফল মূল হেৰাই গৈছে, আৰু ফল মূল থাকিলে জীৱ চৰাই চিৰিকটিয়ে খাবৰ কাৰণে আমি সেইটো এটা চিন্তাধাৰাৰে আমি সেইটো কাম কৰিছোঁ। আৰু দ্বিতীয়তে আমি শালুক্য সেৱা কানুনটো আপোনালোকে ছ'চিয়েল মিডিয়াত দেখিছেই, আমি গুৱাহাটীত সৌ সিদিনা গুৱাহাটীত এখন স্কুলত আমি কৰি আহিছোঁ, তাত গৈ পেলাই আমি এটি ইমান এটা আদৰ পালোঁ, আমি স্কুলৰ সন্মুখত মানে প্ৰিন্সিপালৰ দুৱাৰমুখত আমি গৈ পেলাই থিয় হৈছোঁ। হওঁতে প্ৰিন্সিপাল বাইদেৱে কৈছে, যিসকলে এতিয়া ৰিচেণ্ট মানে এডমিশ্যন লৈ আছে, কৈছে হেৰা তোমালোকে যদি এই এডমিশ্যন লৈছা, যিসকলে ফ্ৰী এডমিশ্যন লৈছা সেইসকলে এটা এটা গছপুলি আনি পেলাই কিন্তু ৰোপণ কৰিবহি লাগিব। কিন্তু আমাৰ হাতত, আমি 6 বকুল পুলি লৈ গৈছিলোঁ, হাতত আমাৰ গছপুলিকেইটা আছেই, মোৰ হাততে আছে গছপুলিকেইটা, তে মোৰ মনটো ইমান ভাল লাগিছে।
যে অন্তত মানে আমি সোমাই অহাৰ লগে লগে এই কথাষাৰ যে শুনিবলৈ পাইছোঁ। তাৰপৰা বাইদেউক আমাৰ কথাখিনি অৱগত কৰাৰ কাৰণে বাইদেউ আমাক বহুত আদৰি লৈছে আৰু সমাজত সঁচাই এটা ভাল মানে হেৰি এটা পাইছোঁ, তাৰমানে যোগাত্মক দিশ এটা পাইছোঁ। তাৰমানে এইকণ মুহূৰ্তত ক'ব লাগিব বৃক্ষ মানৱ অৰ্থাৎ বৃক্ষ বন্ধু লীলা হাজৰিকাৰ যিটো মনৰ কথাখিনি তেওঁ আমাক কৈ আছে, তেওঁ কেনেদৰে আগবাঢ়িছিলে, কেনেকৈ প্ৰচেষ্টা চলাইছিলে, এই সামগ্ৰিকভাৱে আমাক ঘটনা তেওঁৰ জীৱনৰ লগত ঘটা কিছুমান কথাও তেওঁ কৈ আছে। আৰু এই সম্পৰ্কত মই লীলাদা আপোনাক এটা কথা ক'ব বিচাৰোঁ যে এই যিখিনি আপুনি কাম প্ৰথম প্ৰথম ষ্টাৰ্টিং কৰিছিলে ইয়াৰ ওপৰত মানুহৰ কিছুমান বিৰূপ মন্তব্য বা কিবা কিবি আপোনাক হয়তো কৈছে, আৰু ভাল কাম এটা কৰিবলৈ গ'লে সমালোচনা কৰিব কৰিব এই ক্ষেত্ৰত কিবা কয় নেকি যিসকল উঠি আহিছে বা যিসকলে সেউজীয়াক ভাল পায় প্ৰকৃতিক ভাল পায় সেইসকলৰ কাৰণে কিবা? মই যেতিয়া তোমাৰ চাইকেল, মোৰ আগতে মটৰচাইকেল নাছিলে, মোৰ এতিয়া মই অকণমান সৰু মটৰচাইকেল এখন ল'লোঁ। আগতে মই চাইকেল লৈ পেলাই গছপুলি যেতিয়া লৈ যাওঁ ৰাস্তাই ৰাস্তাই, মোক বহুতে ফিচিঙা ফিচিঙকৈ হাঁহে। তেতিয়া মই ভাবোঁ মোক কিয় হাঁহে, মই চাওঁ কিন্তু মোলৈ চাই চাই বহুতে হাঁহে এইটো গছপুলিৰ পৰাই কৰিছেনে। তাৰপিছত মোৰ এটাই কথা মনত ভাবিলোঁ, মই লাজ ভয় ঘিণ এই তিনিটাক মই মানে কেতিয়াবাই এৰি দিলোঁ। তাৰমানে লাজ ভয় ঘিণ যদি থাকে মই কিছু কাম কৰিব নোৱাৰিম। আৰু বিশেষত মই কি কৰোঁ, মোৰ এটা মানে সেৱা মনোবৃত্তিৰে এটা কাম কৰিবলৈ ল'লোঁ। এই যিজন ধনীয়াম দাস বুলি মই মোৰ লগৰ যিজনৰ কথা কৈছোঁ, তেখেতে মই ৰাস্তাই ৰাস্তাই এই যিবিলাক ৰাস্তাত গাঁত হয়, ৰাস্তাত আমাৰতো ৰাস্তা দেখিছে, এই যিটো ৰাস্তা আহিছে দেখিছে, এই ৰাস্তাবিলাক আমি দুজনেই লাগি লাগি গোটেই আমাৰ এই অঞ্চলত আপোনালোকে যাকে নুসোধক সকলোৱে ক'ব পি ডব্লিউ গাঁতো আমি পুতিছোঁ। আৰু যেতিয়া আমি গাঁত পুতি থাকোঁ তেতিয়া আমাক কয় এইটো কাম নাইকিয়া মানুহ। মোক এটা সময়ত মানুহে পাগল বুলি কৈছিলে, মই যেতিয়া গছপুলি লৈ লৈ ঘূৰি ফুৰোঁ ৰাস্তাত কোৰ মাৰি থাকোঁ তেতিয়া মোক মানুহে পাগল বুলি কয়। কেলৈ কয়? যে এইটো ঘৰত কাম নাইকিয়া কাৰণে সি মানে তেনেকুৱাই কৰি ফুৰে। কিন্তু যিটো মানুহৰ মোৰ কাম নাইকিয়া, মই আপুনি দেখিছে এতিয়া মোৰ পাচলি এতিয়া খাব পৰা হৈছে আৰু জাষ্ট আৰু কেইদিনমানৰ পিছত খাব পৰা হ'ব। ইয়াত কাৰো বাৰীত পাচলি এটা নাই, কিন্তু মোৰ কাম নাইকিয়া মানুহতে মই কৰি খাওঁ। মই কাম নাইকিয়া মানুহতে কাৰো ঘৰত মই দহ পইচা বিচাৰি নাযাওঁ, কিন্তু মই এনেকৈয়ে চলি আছোঁ। মোক ভগৱানে আৰু ভগৱানে মোক এটাই কথা মোক ইমান ধুনীয়াকৈ দিছে, মোৰ স্বাস্থ্যমণিটো খুব সুস্থ কৰি দিছে। মই আজিলৈকে বেমাৰত কোনো বেমাৰত ভোগা নাই। মোৰ পৰিয়ালটোকো ভগৱানে বৰ মানে সুন্দৰভাৱে মানে জীৱকেইটাক সুন্দৰভাৱে মানে ৰাখিছে আৰু। তাৰমানে মোক গছক ভাল পোৱাৰ কাৰণে এইটো কৰিছে যেন অনুভৱ। পাগল মানুহ, পাগল বুলি আখ্যা দিয়া মানুহে অৰ্থাৎ সৰু মানুহে ডাঙৰ কাম কৰিব পাৰে, ইয়াৰ এটা উদাহৰণ বৃক্ষবন্ধু লীলা হাজৰিকা। ৰাষ্ট্ৰীয় পৰ্যায়ত আপুনি উজলিলে, ৰাষ্ট্ৰীয় পৰ্যায়ৰ পৰা আপুনি বঁটা আজৰিলে, ৰাষ্ট্ৰত আপোনাক সন্মান জনোৱা হ'ল, ইয়াৰ পৰা দিল্লীত আপোনাক নিশ্চয় সন্মান জনাইছিলে। এই সম্পৰ্কত বঁটাটো সম্পৰ্কত কি ক'ব? বঁটাটো সম্পৰ্কত এই অৰুণোদয় সংস্থা বুলি এটা আমাৰ নৰ্থ ইষ্টত উত্তৰ পূৰ্বাঞ্চলত যিবিলাক ইউনিভাৰ্চিটি আছে ইউনিভাৰ্চিটিবিলাকক লৈ পেলাই এটা সংস্থা হয় নৰ্থ ইষ্ট হেৰি অৰুণোদয় সংস্থা। এই অৰুণোদয় সংস্থাটোৱে তাৰে এজন সদস্য আছিল আমাৰ ইয়াৰে ৰাজীৱ বৰুৱা বুলি কয়, আমাৰ বুঢ়া বুঢ়ী বালিগাঁৱতে তেখেতৰ ঘৰ, তেখেতে দিল্লীত থাকে। তেখেতে দিল্লীত তেখেতৰ সংকল্প বুলি এটা মানে তেওঁলোকৰ কোচিং চেণ্টাৰ এটা আছে, যিবিলাক আই এছ পঢ়িবলৈ যায় তেখেতসকলৰ তাতে তেওঁ কৰে। আৰু তেখেতে এই অৰুণোদয় সংস্থাটোৰ এজন সদস্য। তেওঁ মোক এই মানে ছ'চিয়েল মিডিয়াত মোৰ এই হেৰিখিনি অনুষ্ঠানখিনি দেখি দেখি তেওঁ মোক মানে ফোন যোগেদি তেওঁ মোক নিমন্ত্ৰণ কৰিলে। তাৰপৰা গ'লোঁ, মোক এনেকুৱা এটাই কৰিলে, মোৰ জীৱনত মোক গছক ভাল পোৱাৰ কাৰণে মোক প্লেনত উঠালে আৰু মই ফাইভ ষ্টাৰ হোটেলত থাকিবলৈ পালোঁ। আৰু ফাইভ ষ্টাৰ হোটেলত থাকি মোৰ কিছু অভিজ্ঞতা আহিল যে দিল্লীত মই গৈ পেলাই মানে সেইদিনাখন এটা ইণ্টাৰেষ্টিং কাহিনী। মোৰ লগত যিজন গৈছিলে সেইজনৰ এখন বেলেগ ফ্লাইট হ'ল, মোৰ এখন ব্লেক মোৰখনো বেলেগ হ'ল, দহ মিনিটৰ অগা পিছা। কিন্তু মই গৈ পেলাই গুৱাহাটীত দিল্লীত গৈ পেলাই মই হেৰাই থাকিলোঁ নহয়, হেৰাই থাকিলোঁ মানে যিজন আগতীয়াকৈ যোৱা মানুহ সেইজন বেলেগ এখন ফ্লাইটত গ'ল, তেওঁ দহ মিনিটৰ পিছত নামিছে আৰু মই দহ মিনিটৰ আগত নামিলোঁ। এই গেট যে ধেৰ আছে মই নাজানো। মই গৈ পেলাই এখন গেটেদি ওলাই গৈ পেলাই একদম মই বাহিৰ পালোঁগৈ, তেওঁতো গৈ পেলাই মোক ৰৈ আছে, তাৰ ফোনো কানেকশ্যন কৰে, মইতো বিচাৰি চোলাত কৰিলোঁ, মই নাই পোৱা বিচাৰি। তাৰপিছত গৈ পেলাই এজন হিন্দীভাষীয়ে মোক ফোন কৰি পেলাই মোক চাৰি নম্বৰ গেটলৈ মাতি পেলাই মোক লগ ধৰি মোক মানে সেই লগ পাই পেলাই মোক নি পেলাই সেই হোটেলত পোৱালেগৈ। আৰু মোক ৰাজীৱ বৰুৱাই গোটেই দিল্লী ফুৰালে আৰু দিল্লী ফুৰালে আৰু ফাইভ ষ্টাৰ হোটেলত থকা যিটো অভিজ্ঞতা আমিতো শুনিছোঁহে, ফাইভ ষ্টাৰ হোটেলনো কেনেকৈ আজিলৈকে দেখিয়ে পোৱা নাই। তাত গৈ দেখি আৰু মানে থাকি সঁচাই মই নিজৰ জীৱনক ধন্য। এইখিনি আপোনাক প্ৰকৃতিয়ে দিলে, গছে দিলে গছৰ কাৰণে আপুনি যিটো কৈছে যে গছক ভাল পোৱাৰ কাৰণে আপুনি ফ্লাইটত উঠিবলৈ পালে বিনা পইচাত, গছক ভাল পোৱাৰ কাৰণে আপুনি ফাইভ ষ্টাৰ হোটেলত থাকিলে। আৰু মোক নৰ্থ ইষ্ট হিৰো বুলি মোক বঁটাটো দিছে, নৰ্থ ইষ্ট হিৰো বুলি দিছে।
মই আপোনাৰ কিতাপখন দেখাম অকণমান। নৰ্থ ইষ্ট হিৰো বুলি যিখন দিছে, যিটো হেৰি দিছে বঁটাটো, নৰ্থ ইষ্ট হিৰো বুলি মোক মানে সম্বোধন কৰি পেলাই বঁটাটো দিছে। তাৰমানে আপোনাৰ এই আমাৰ বিজ্ঞানী যে জিতেন গোস্বামী নেকি, বিজ্ঞানী যে আমাৰ অসমৰ, তেখেতক 1 নম্বৰ দিছে, মই 10 নম্বৰ পাইছোঁ। এইকণ মুহূৰ্তত ক'ব লাগিব বৃক্ষবন্ধু নীলা হাজৰিকাই তেওঁ মনৰ কথাখিনি আমাক কৈছে, তেওঁ কৈছে তেওঁ কেনেদৰে আগবাঢ়িছিলে, তেওঁক মানুহে কেনেকৈ সমালোচনা কৰিছিলে, বা আজিৰ দিনটোত আজি সময়কণত তেওঁ কেনেকৈ ৰাষ্ট্ৰীয় পৰ্যায়ত বঁটা আজৰিবলৈ সক্ষম হৈছে কেৱল গছক ভাল পোৱাৰ কাৰণে। আৰু ধেমেলীয়া হিচাপে তেওঁ কৈছে তেওঁ গছক ভাল পোৱাৰ কাৰণে তেওঁ ফ্লাইটত উঠিবলৈ পালে। এইকণ মুহূৰ্তত আমিও কৈছোঁ আৰু কাম কৰিলে, ফ্লাইট কি, ৰাষ্ট্ৰীয় পৰ্যায়ত কি, আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো আপুনি বঁটা আজৰিবলৈ সক্ষম হ'ব বুলি আমি আপোনাৰ চেনেল প্ৰাইম নৰ্থ ইষ্ট আশাবাদী, আৰু প্ৰাইম নৰ্থ ইষ্টৰ পৰিয়ালৰ পৰা আপোনাক আগন্তুক দিনলৈ আমি শুভকামনা জ্ঞাপন কৰিছোঁ। সেউজীয়া কাপোৰ পিন্ধি এনেদৰে সমাজৰ কাৰণে কাম কৰক, এনেকৈ প্ৰকৃতিৰ কাৰণে কাম কৰক বুলি আমি আশাবাদী। আৰু বৰ বেছি সময় আমি আপোনাৰ কাষত থাকিব নোৱাৰিম যিহেতু আমাৰ সময়ৰ অভাৱ। এইকণ মুহূৰ্তত পুনৰ এটা কথা সুধিব বিচাৰোঁ যে নৱপ্ৰজন্ম আহি আছে, প্ৰজন্ম আহি আছে, এই নৱপ্ৰজন্মটো বৰ্তমান যিটো যুগ আধুনিক, এই নৱপ্ৰজন্মটোৰ বাবে আপুনি কি কওক? আমি নৱপ্ৰজন্মক এটাই কথা ক'বলৈ মই বিচাৰোঁ যে গছক সকলোৱে ভাল পাব লাগে। গছক সেউজীয়াক ভাল পালে সমস্ত জীৱ জগত বাচি থাকিব, আৰু সকলোৱে যাতে গছপুলি নিজৰ জন্মদিনত, কাৰোবাৰ শুভ দিনত, শুভ মুহূৰ্তত, আৰু নেক্সট ক'ৰবাত আমি যদি ধৰ্মীয় স্থানত, আমি সকলোৱে এটা এটা বৃক্ষ ৰোপণ কৰিব লাগে। আৰু পাৰিলে ডেইলিটো আমি এটাই ৰুব লাগে, নোৱাৰিলেও আমি বছৰেকত এটা হ'লেও জন্মদিনত এটা বৃক্ষ ৰোপণ কৰিব লাগে। এটা খুব সুন্দৰ প্ৰস্তাৱ আগবাঢ়িছে, জন্মদিনেই হওক, বিবাহেই হওক, সকলোতে কেৱল গছপুলি ৰোপণ কৰিব লাগে বুলি বৃক্ষবন্ধু নীলা হাজৰিকাই দাদাই আমাক জনালে। প্ৰাইম নৰ্থ ইষ্টৰ দৰ্শকসকলক পুনৰ কৈছোঁ যে প্ৰতিটো সপ্তাহত আপোনাৰ চেনেলৰ জৰিয়তে সাংবাদিকৰ প্ৰতিবেদনত আমি প্ৰতিটো সময়তে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বিভিন্নজন ব্যক্তি আৰু বহুকেইটা কাহিনী লৈ পেলাই লৈ সাংবাদিকৰ প্ৰতিবেদন যুগুতাই আহি আছোঁ। আজিৰ দিনটোত আমি আহিছিলোঁ লখিমপুৰৰ এইগৰাকী সন্তান বৃক্ষবন্ধু লীলা হাজৰিকাৰ ওচৰলৈ, আৰু লীলা হাজৰিকাৰ পৰা তেওঁৰ মনৰ কথাখিনি আমি জানিবলৈ চেষ্টা কৰিলোঁ, বা আপোনালোকক বৰ্তমান সময়ত আমি দেখুওৱাটো সফল হ'লোঁ। সামগ্ৰিকভাৱে আজি এই পৰিৱেশটো আমাৰ কেমেৰা পাৰ্চন মঞ্জিল লিখকে আপোনালোকক দেখুৱালে। আজিৰ দিনটোত সাংবাদিকৰ বিশেষ প্ৰতিবেদনৰ পৰা মই মৃগাংক মোহন দত্তই বিদায় মাগিছোঁ। ধন্যবাদ।